মোৰ অনুষ্ঠান ইটো সিটো বহুতলৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ আলোচ্য বিষয়বস্তুটি হ'ল শাওনৰ বতৰ আৰু কৃষকৰ মনৰ বতৰা। প্ৰকৃতিয়ে সদায় নিয়মৰ মাজেৰে চলে আৰু এই নিজৰ নিয়মৰ মাজত গৈ মানৱক সময়ৰ সম্ভেদ প্ৰদান কৰে। বৰ্তমান শাওনৰ সময়। অসমীয়াৰ এই শাওন মাহ আমাৰ প্ৰত্যেকজন অসমীয়াৰ অতিকৈ আপোন। বৰ্তমান গ্ৰাম্যাঞ্চলত যেনেক উৎসৱমুখৰ পৰিৱেশ, কি বৃদ্ধা, কি ডেকা, কি গাভৰু সকলোৱে একত্ৰিত হৈ পথাৰৰ বোকা মাটি সোণগুটি ৰোপণ কৰাৰ কামত ব্যস্ত। পথাৰৰ মাটি চহ কৰা যন্ত্ৰই যেন সমাজৰ সেই অসূয়া কলা শক্তিক নিষেধ কৰি চৌপাশ সেউজীয়া কৰিব খুজিছে। বোকাৰ প্ৰতিটো খোজৰ চাপত যেন আশাবোৰে মিচিকিয়াই হাঁহিছে। শাওনৰ মাহত মেঘে বাৰিষাৰ চোলা পিন্ধি কপাহৰ উপমালৈ আমাৰ মন আৰু দেহক জীপাল কৰি তোলে। শাওন হ'ল এনে এক সময়, যি সময়ে প্ৰত্যেকজন কৃষকৰ মনত এক নতুন দিগন্তৰ সূচনা কৰে। বহাগত যেনেদৰে ন কুঁহিপাতে আমাৰ মন মগজুত প্ৰেৰণা দিয়ে, ঠিক তেনেদৰে এই শাওন মাহত কৃষকৰ নাঙলৰ শিৰলৈ কৃষকসকলৰ মনত আশাৰ সঞ্চাৰ কৰে। এই শাওনৰ বতৰতেই যেন প্ৰত্যেকজন কৃষকে অসমী আইৰ বুকু চিৰসেউজ কৰি গঢ়ি তুলি এক আমোলমোল সুভাগ বিলোৱাৰ এক সপোন সৃষ্টি কৰে। এই শাওনত প্ৰত্যেকজন কৃষকে দেহৰ সমস্ত বল প্ৰয়োগ কৰি মূৰৰ ঘাম পথাৰৰ সেই বোকামাটিৰ সৈতে মিহলি কৰি পথাৰৰ মাটিক পলসুৱা কৰি সোণগুটি বৃদ্ধিৰ কাৰণে নিজকে আত্মনিয়োগ কৰে। মনত অনুভৱ কৰোঁ, এই শাওনে প্ৰত্যেকজন কৃষকৰ মনলৈ যেন সেই প্ৰশান্ত মহাসাগৰৰ যি প্ৰবাল ঢৌ, সেই ঢৌৰ দৰে এক জোৱাৰ আনে আৰু এই জোৱাৰৰ বশৱৰ্তী হৈ প্ৰত্যেকজন কৃষকে দেহ আৰু মনত এক শক্তি পাবলৈ সক্ষম হয় আৰু সেই শক্তিৰ বশৱৰ্তী হৈ এই কৃষকসকলে সোণগুটি কামত নিজকে মনোনিৱেশ কৰে। সঁচাকৈয়ে কৃষকসকল অনুপ্ৰেৰণাৰ পাত্ৰ আৰু তেওঁলোকৰ যি জীৱনশৈলী আমাৰ বাবে অনুকৰণীয়। শাওনৰ পথাৰত ৰোৱা প্ৰত্যেকডাল কঠীয়াত যেন লুকাই থাকে এক গভীৰ আশা। আমি সকলোৱে জানো বৰ্তমান শাওনৰ সময় আৰু আমাৰ প্ৰত্যেকটো অঞ্চলৰ প্ৰত্যেকজনেই বৰ্তমান চিৰচেনেহী অসমী আইৰ বুকুক সেউজীয়া কৰাৰ কামত ব্যস্ত। চাৰিওফালে কেৱল মাত্ৰ আনন্দৰ বন্যা। কামনা কৰিছোঁ শাওনৰ এই চহা খেতিত প্ৰকৃতিৰ অপৰূপ বা লাগি আঘোণৰ পথাৰত সোণগুটিয়ে থুকাথুকিকৈ হাঁহি মাৰক আৰু শাওনৰ কৃষকসকলৰ যি মনৰ আশা, সেই আশা আঘোণত পূৰণ হওক। ভিডিঅ'টি শেষ কৰাৰ আগত এষাৰ কথা ক'ব খুজিছোঁ। প্ৰত্যেকজন ব্যক্তিৰ এটি আশা থাকে আৰু জীৱনত সেই আশা সকলোৰে বাস্তৱত পৰিণত হয় নিজৰ কৰ্মৰ মাজেদিহে। আজিৰ এই ভিডিঅ'টিৰ পৰা বিদায় মাগিছোঁ। সকলো কুশলে থাকক, ভগৱানে সকলোকে মংগল কৰক।